এইটো নাজানো কিমানৰ সপোনে দিঠক দেখে, মাথো এটা কথা জানো, সকলো মানুহেই সপোন দেখে। কেতিয়াবা সপোনক মোৰ এজোপা গছৰ নিচিনা লাগে। সপোন গজে, সপোনৰ শিপা ওলায়, সপোন ডাঙৰ হয় লাহে লাহে, সপোনে পাত সলায় সলায় বৰণ। এদিন সপোন বুঢ়াও হয়, কেতিয়াবা সপোন ভাগি থাকে আৰু ভগা সপোনৰ ঠাল ঠেঙুলিবোৰে বিন্ধায়।